বক্সিং ৰিঙত মহিলাৰূপী পুৰুষ, পেৰিছ অলিম্পিকত মহাবিতৰ্ক, ইমান খালিফৰ ঘোষাত 46 ছেকেণ্ডত নাম প্ৰত্যাহাৰ মহিলা বক্সাৰৰ। দুটা প্ৰচণ্ড ঘোষা আৰু আৰম্ভ হ'ল বিতৰ্কৰ। পেৰিছ অলিম্পিকৰ আটাইতকৈ ডাঙৰ কণ্ট্ৰভাৰ্চি হৈ পৰিছে ইমান খালিফ। এইগৰাকী ইটালিয়ান বক্সাৰ এঞ্জেলা কাৰিনি, আনগৰাকী আলজেৰিয়াৰ ইমান খালিফ, দুয়ো নামিছিল বক্সিং ৰিঙত। খেল আৰম্ভ হোৱাৰ মাত্ৰ কেইটামান মুহূৰ্ততে দুই খোচাত নাক ভাঙিল ইটালীৰ মহিলা বক্সাৰৰ আৰু লগে লগে নাম প্ৰত্যাহাৰ কৰে খেলৰ পৰা। দুটা ঘোচাই হৈ পৰিল মহাবিতৰ্কৰ কাৰণ। দুটা পাঞ্চ মৰা আলজেৰিয়াৰ ইমান খালিফ প্ৰকৃততে পুৰুষ নেকি? প্ৰশ্ন দাঙি ধৰিছে একাংশই। ডনাল্ড ট্ৰাম্পেই হওক বা ইটালীৰ প্ৰাইম মিনিষ্টাৰ মেলনিয়েই হওক, বহু জনপ্ৰিয় লোকে কমেণ্ট কৰিবলৈও আৰম্ভ কৰিছে ইমান খালিফক লৈ। আখ্যা দিছে আনইকুৱেল মেচ। কিন্তু সঁচাকৈয়ে ইমান খালিফ পুৰুষ নেকি নে তৃতীয় লিংগ? জানিব পৰা মতে ইমান খালিফ এগৰাকী মহিলা। তেওঁৰ দেহত এষ্ট্ৰজেনৰ সলনি টেষ্টষ্টেৰন লেভেল অধিক থকা বাবেই তেওঁ কেইবাবাৰো প্ৰমাণ কৰিবলগীয়া হৈছিল নিজকে মহিলা হিচাপে। ইমান খালিফে 2022ত বিশ্ব চেম্পিয়নশ্বিপত ৰূপৰ পদকো লাভ কৰিছে। এনে নহয় যে তেওঁ পুৰুষভাৱেই জয়ী হৈছিল। বিগত বছৰত তেওঁ প্ৰমাণ কৰিব নোৱাৰা বাবেই বিশ্ব চেম্পিয়নশ্বিপত অংশগ্ৰহণৰ পৰা ডিছকোৱালিফাই হৈছিল। কিন্তু এইবাৰ অলিম্পিক সংস্থাৰ নিয়ম পালন কৰি তেওঁ নিজৰ টেষ্টষ্টেৰন লেভেল হ্ৰাস কৰি পেৰিছ অলিম্পিকৰ বাবে কোৱালিফাই হয় আৰু চলিত পেৰিছ অলিম্পিকত অংশগ্ৰহণ কৰিয়ে দুটা খোচাৰ বাবে পুনৰ বিতৰ্কৰ মাজত সোমাই পৰিছে খেলুৱৈগৰাকী। News Desk, Time 8.